দুইটা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাস। সময় বুজিছা, সময়ে মানুহৰ মাজৰ সম্পৰ্ক সলাই পেলায়, মৰম সলনি হয় স্বাৰ্থলৈ। মই যাওঁ দিয়ক, আপোনাৰ কথাবোৰ মই একো বুজি নাপাওঁ। আৰে ইয়াত নুবুজিবলগীয়া কি আছে? সৰুতে যে তোমাৰ সেই ভায়েকে ভায়েকে কাজিয়া কৰে, যুঁজে, মা মোৰ বুলি, সেয়া হৈছে আক্ৰোশ, মৰমৰ আক্ৰোশ। সৰুৰে পৰা মই যি কৰিছোঁ দেউতাৰ ইচ্ছামতেই কৰি আহিছোঁ, দেউতাৰ নিৰ্দেশ মতে কৰি আহিছোঁ। কিন্তু এতিয়া তহঁত ডাঙৰ হ'লি নহয় জানো? সৰু ল'ৰাটো হৈ থকা নাই, চব কথাতে খালি হিটলাৰী। কি হ'ল? এই এক্সেলডাল লাহে লাহে এৰিবা। লাহে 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 ৰে। এই এক্সেলডাল ধৰি লোৱা। ৰ'বা আপু, আৰু এপাক চলাওঁ নেকি মামা? নালাগে, এতিয়া কেইটা বাজিল? তোমাৰ টিউশ্যন যাবৰ সময় হোৱা নাই? টিউশ্যন গুৰু যে আৰু দুদিন চলালে তুমি পাকৈত হৈ যাবা। আৰুনো ক'ত চলাব পাম? কিয়? ঘৰতচোন বাইকখন আছেই। সেইখন দাদাৰহে, সি চলাব নিদিয়ে। কোনে? পিকুৱে? দাদায়ো আৰু দেউতায়ো। ভিনদেউ? দেউতাকতো জানেই, বৰ একা চেকা মানুহ দিয়ক। সেইটো অৱশ্যে হয় বাৰু, ব'লা যাওঁ। অ' মামা, ঘৰলৈ এইকণ ময়ে চলাওঁ নেকি? নালাগে, তুমি ৰাস্তাত চলাব নালাগে, তুমি আজি শিকিছাহে। বহা, পিছত বহা। হ'ব দিয়ক, দেউতাই সুধিলে কিন্তু মোক বাইক শিকোৱা কথা নক'ব। কিয়? দেউতাই খং কৰিব। কাক? দুয়োকে। মোকো খং কৰিবনে? একো ঠিক নাই, দেউতাকতো জানেই। বৰ একা চেকা মানুহ। বহা, ভালকৈ ধৰি ল'বা দেই, ভালকৈ ধৰিবা। এতিয়া পাৰিবা নহয়? অঁ, পাৰিম। আহা। অঁ ভিনদেউ, অঁ ফুৰিবলৈ গৈছিলে? দুইটাই অকণমান ওলাই গৈছিলোঁ। 4 বছৰতে ঠাইখিনি বহুত পৰিৱৰ্তন হ'ল। হয়, অৱশ্যে এই পৰিৱৰ্তন আমাৰ চকুত নপৰে, সদায় দেখি থাকোঁ যে। অপু, দেউতা তোৰ টিউশ্যন কেইটাত? 8 বজাত দেউতা। এতিয়া কেইটা বাজিছে? 7:40। 20 মিনিটৰ ভিতৰত তই গা পা ধুই টিউশ্যন পাবিগৈনে? অলপ দৌৰাদৌৰি হ'ব। তথাপিতো গৈ তই টিউশ্যন নাপাওঁ, মই জানো। ভিনদেউ, আচলতে তুমিহে তাক জোৰকৈ লৈ গৈছিলা নহয়নে? মানে ভিনদেউ চোৱা, সি অকলে যোৱা হ'লে মই তাক খং কৰিলোহেঁতেন, কিন্তু তোমাকতো আৰু মই খং কৰিব নোৱাৰোঁ। সেই বুলি ভাবি তুমি দেউতা, মামাৰ গাত একো দুখ নাই, মইহে। তই মামাৰৰ লগত ফুৰিবলৈ গৈছ, সেইটোতো মই দোষ বুলি তোক কেতিয়া ক'লোঁ? কিন্তু মোৰ টিউশ্যন আছে, সোনকালে যাওঁ ব'লক মামা। এই তাগিদাটো দিব লাগিছিল তই, কাৰণ পাংচুৱেলিটি ছাত্ৰ জীৱনৰ সফলতাৰ আধাৰ। মানে দেউতা, যা গা ধুই পেলাই টিউশ্যনলৈ যা। তোৰ টিউশ্যন দেৰি হ'ব বুলি মই তোৰ টিচাৰক ফোন কৰি দিছোঁ, গতিকে বৰ লৰালৰিকৈ চাইকেল চলাই নাযাবি, যা। মোৰ বেয়াই লাগিল ভিনদেউ। কিয়? ভিনদেউ, ময়ে তাক জোৰ কৰি লৈ গৈছিলোঁ। চোৱা ভদ্ৰ, তোমাৰ বেয়া লাগিব লগাকৈ যদি মই তোমাক কিবা কৈছোঁ, দেন আই এম চৰি। কিন্তু মই বিচাৰোঁ অপু আৰু পিকু শিক্ষাগত অৰ্হতাৰ লগতে সিহঁত সৎ চৰিত্ৰবান হওক। ভাল অভ্যাসে মানুহক সৎ চৰিত্ৰবান কৰে আৰু সময়ৰ ক্ষেত্ৰত পাংচল হোৱাটো এটা ভাল অভ্যাস নহয়নে? নিশ্চয়। সেইকাৰণে মই সিহঁতক কথাখিনি কৈছোঁ। অপু, ভাত দিছোঁ, আহ আকৌ। অপু টিউচনৰ পৰা আহিল নেকি মা? অঁ আহিল। আজি ৰাতিপুৱা সি মামাৰ লগত ক'ৰবালৈ গৈছিল নেকি বাৰু? অঁ, ভদ্ৰই বোলে ৪ বছৰতে ঠাইখন বহুত বেলেগ বেলেগ পাইছে। পাবতো, ৪ বছৰ কম সময় নেকি? এই ৪টা বছৰত কিমান যে নতুন নতুন ঘৰ হ'ল আৰু কিমান যে আছাম টাইপৰ ঘৰ আৰ চি চি হ'ল। তাকেইতো, ভদ্ৰই ঠাইখন চাওঁ বুলি তাক লগত লৈ অকণমান ওলাই গৈছে। মানে মানুহে মৰ্ণিং ৱাক কৰে আৰু তেওঁলোকে মৰ্ণিং ৰাইড কৰিলে নহয় জানো? মা দিয়া দিয়া ভাত দিয়া ভাত দিয়া। এই ভাত দিবলৈ এতিয়া বাকী আছেনে? কেতিয়াবাৰে পৰা বাহিৰ হৈ আছোঁ, ৰহ মই লৈ আহিছোঁ। অ' মা, মামা আজি যাবগৈ নেকি? দেউতা আৰু মামাৰে কেতিয়াবাই ভাত পানী খাই ৰেডি হৈ আছে। দেউতা আকৌ ক'লৈ যায়? কিয়, অফিচলৈ নাযাব? মামা আৰু দুদিনমান থকা হ'লে। কিয়, মৰ্ণিং ৰাইড কৰিলেহেঁতেন? কি নহয় মানে মামাৰ বাইকৰ পিছত উঠি ঘূৰি ফুৰিলেহেঁতেন। আজি তই ইণ্টাৰভিউটো দি যদি চাকৰিটো পাওঁ তেতিয়াহ'লে মোৰ বাইকৰ পিছত বহুৱাই চিধা তোৰ অফিচত ড্ৰপ কৰিলোহেঁতেন। ঠেলি ঠেলিহে নিলিহেঁতেন। চলাবতো নোৱাৰই। সেইটোৱেইতো মোৰেই দুৰ্ভাগ্য, মামা নাথাকিল, থকাহেঁতেন। মামাৰৰ আৰু কাম নাই। মা, মামা হেনো দুদিনমান পিছত আকৌ আহিব। আহিমতো, কিয় নাহিম? আপোনালোকে এবাৰ কলিকতালৈ আহকচোন সপৰিয়ালে। যাম দিয়া, কিয় নাযাম। পিছে ভয় নাই ভিনদেউ, আপোনাক একেবাৰে মছলা কমকৈ দিয়া সম্পূৰ্ণ অসমীয়া খানা খুৱাম। খানা হ'ব ৰ'বা, এতিয়া কেতিয়াহে যাব পাৰোঁ। আহিব আৰু সময় মিলাই। ৰীতা বাইদেউ আকৌ মোতকৈ বেছি ডাঙৰ নহয় নহয়, তাই মোৰ একেবাৰে নিজৰ বাইদেউ নিচিনা। হয় হয়, এওঁ তোমাৰ কথা কৈয়ে থাকে। তাই আকৌ মোৰ মামাৰ ছোৱালীহে। স্কুলত পঢ়াৰ সময়ত স্কুল বন্ধ হ'লে চিধাই মামাৰ ঘৰলৈ যাওঁ। আমাৰ মাজত যে কত ৰং ধেমালি হ'ল, এতিয়া সেই শৈশৱৰ কথাবোৰ মনলৈ আহিলে বেয়াই লাগি যায়। হয় হয়, আজিকালি ল'ৰা ছোৱালীবিলাকে সেইবিলাক সোৱাদ নাপায় নহয়। পাব কেনেকৈ? পঢ়া শুনা, গানৰ টিউচন, ড্ৰয়িঙৰ ক্লাছ, ডান্সৰ ক্লাছ আহৰিয়ে নাইচোন। হয় দিয়া, আমিবোৰ একেবাৰে যন্ত্ৰলৈ ৰূপান্তৰিত হ'লোহে। অঁ, তই ওলালি নেকি? যাওঁগৈ, কাইলৈ যামগৈ নহয়। ৰাতিটো মা আৰু ভাইটিৰ লগতে কটাওঁ। হেৰি কৰিবিচোন, দুই এদিনতে তহঁতেও মাৰ খবৰ এটা ল'বিগৈ, ভাল পাব। তাকেতো, হেৰি ওলাবচোন, সোনকালে গৈ পেহীক চাই আহিমগৈ। হ'ব দিয়া। মা, হা? অঁ, তই ওলালি? দেউতা, মই ওলালোঁ। ভাল হ'ব, যা। মামা, অঁ আশীৰ্বাদ কৰিব, ইণ্টাৰভিউলৈ যাবলৈ ওলাইছোঁ। নাপায় নাপায়, ভাগিনে মোমায়েকক সেৱা কৰিব নাপায় নহয়, মানত ভাগিনহে ডাঙৰ। এই সৰু স্তত ক'ত? সি কলেজলৈ যাবলৈ ওলাইছে, তাৰো সময়ে নাই নহয়। এইখিনি সময় আৰু আমাৰ এনেকুৱাই আৰু, ইও কলেজলৈ যাব লাগে, তাৰো কাম আছে, মোৰো অফিচ, একেবাৰে খদমদম হৈ থাকে। মামা আকৌ কেতিয়া আহিব? আহিম আহিম, এইবাৰ আহিলে তুমি মোক ষ্টেচনৰ পৰা আনিবলৈ যাবা। মই? অঁ, মই তোমাৰ বাইকৰ পিছত আহিম। অঁ, তাৰমানে তুমি সোনকালে নাহা। শুনিছা ভদ্ৰৰ কথা, তুমি ইয়াৰ বাইকত উঠি আহিবলৈ হ'লে সি গ্ৰেজুৱেশ্যন কমপ্লিট কৰালৈকে ৰখিব লাগিব, তাৰ পিছতহে সি বাইক পাব। মা, মই যাওঁ, তই আহ, ড্ৰপ দি দিম। মামা আহিছোঁ। অঁ যোৱা যোৱা, পঢ়া শুনা ভালকৈ কৰিবা। অঁ, শইকীয়া দেখোন অফিচলৈ নে? অঁ বৰা, আপুনিও চাগে অফিচলৈকে ওলাল। ক'লৈ যাব নোৱাৰোঁ। ক'ব বাৰু, ৰ'বচোন, আপুনিও বোলে আপোনাৰ ছোৱালীক স্কুটি কিনি দিব। বৰ সমস্যা বুজিছে, লগৰবিলাকে ল'লে বাইকনো মই নিদিয়াকৈ কেনেকৈ থাকোঁ হে। সেইকাৰণে মই মোৰ ল'ৰাকো বাইক কিনি দিবলগীয়া হৈছে। কিনিলে নেকি? কিনা নাই, কিনি দিম বুলি থিৰাং কৰিছোঁ আৰু। কেতিয়া মানে কিনিব? দিওঁ বুলিতো আৰু দিব নোৱাৰোঁ, GPF-ৰ লোন এটাৰ কাৰণে এপ্লাই কৰিছোঁহে। লোন ল'ব? উপায় নাই, পইচা নাই যে। এৰা, কিবা এটা কৰিতো ল'বই লাগিব। আপুনি কেতিয়া কিনিব? আজি চাম, কালাৰ মিলিলে কিনিয়ে পেলাম। আপোনালোকৰ অৱশ্যে কথা নাই, দুয়োজনৰে চাকৰি। সেইটো অৱশ্যে হয়। হেৰি, চাকৰি থকাৰ কাৰণে কিছু সকাহ পাইছোঁ বুজিছে। হ'বতো, যিহে মহঙা বজাৰ, এজনৰ উপাৰ্জনেৰে চলাটো বৰ কষ্টকৰ। কিন্তু ল'ৰা দেউতাইতো সেইবোৰ নুবুজে। হেৰি উপাৰ্জননো কাৰ বাবে কৰিছে? অ' বৰা হেৰি কৰোঁ, অফিচলৈ যাওঁ বুজিছে, আপুনিও যাওক, দেৰি হ'লে আকৌ ইফালে বৰুৱা ছাৰৰ গালি। তাকেতো হেৰি যাব তেতিয়া। ঠিক আছে। য'তেই নাথাকৈ এটা কথা সদায় মনত ৰাখিবি, কামৰ প্ৰতি নিষ্ঠা আৰু একাগ্ৰতাইহে সফলতাৰ চাবি কাঠি। সৎ চৰিত্ৰইহে নিষ্ঠা আৰু একাগ্ৰতা অটুট ৰাখিব। দেউতা, কামটো আগতে পাই লওঁ দিয়কচোন, এতিয়া এইবোৰ। জবটো পাবানে? পাব লাগে, চাওঁ ৰ'বাচোন। তোমাক বা আকৌ পষ্টিং ক'ত দিয়ে? আগতে জবটো পামেই ৰ'বাচোন। যদি পোৱা। ক'ব নোৱাৰোঁ ক'ত দিয়ে। গুৱাহাটী দিলে ভালেই হ'ব দিয়া, ঘৰৰ পৰাই অহা যোৱা কৰি চাকৰি কৰিব পাৰিবা। মই কিন্তু পষ্টিং দূৰত হ'লেহে ভাল পাওঁ। দূৰত মানে ধৰি লোৱা ৰুম এটা লৈ তাতে থাকি চাকৰি কৰিবলগীয়া দূৰত্বত। আচৰিত। ইয়াত আকৌ আচৰিত হ'বলগীয়া কি আছে? মানুহে ঘৰৰ ভাত খাই চাকৰি কৰিব বিচাৰে, আৰু তুমি? মই ঘৰখনৰ পৰা অলপ অলপ বাহিৰলৈ ওলাই যাব বিচাৰোঁ। কিয়? এতিয়ালৈকে এটা উশাহ মুকলিকৈ ল'ব পৰা নাই জানা। মানে মই বুজা নাই। কাৰণটো দেউতা। তোমাৰ দেউতা? সকলোতে শাসন, এইটো নকৰিবি, বদ অভ্যাস, অমুকলৈ নাযাবি, মানুহে বেয়া চকুৰে চায়। হেয়াৰ কাট, সাজপাৰ মানুহৰ ৰুচিসন্মত হ'ব লাগে, আৰু এইবোৰত মানুহৰ ব্যক্তিত্ব প্ৰকাশ পায়। এইবোৰ তুমি কি কৈছা? এইবোৰ দেউতাৰ ইনষ্ট্ৰাকশ্যন, ফটোৱা জাৰি কৰাৰ দৰে। তেওঁ কেৱল আদেশ আৰু আদেশ। তুমি বিদ্ৰোহীৰ দৰে কথা কৈছা। কেতিয়াবা বিদ্ৰোহ কৰিব লাগিব বুলি ভয়তে আঁতৰি থাকিব বিচাৰিছোঁ। বিশ্বাস কৰা, দেউতাক আমি কিমান সন্মান কৰোঁ নাজানো, কিন্তু আমি কেৱল তেওঁক ভয় কৰিবলৈ শিকিলোঁ, আৰু সেই ভয়ৰ পৰা মই সকাহ বিচাৰিছোঁ। ঘৰৰ পৰা আঁতৰত থাকিলে তুমিতো মোৰ পৰাও আঁতৰত থাকিবা। পিছত কিজানি মোক পাহৰিয়েই যাবা। তোমাক মই পাহৰিব নোৱাৰোঁ। আৰু এটা সঁচা কথা কওঁ, এদিন মই দেউতাৰ ওচৰত বিদ্ৰোহ কৰিব লাগিব। বিদ্ৰোহ? আৰু তাৰ বাবে মই প্ৰস্তুত হ'ব লাগিব, আৰু সেই প্ৰস্তুতিৰ কাৰণে মই অলপ মুকলিকৈ উশাহ ল'ব বিচাৰোঁ। মোক মাতিছিল দেউতা? আহ পিকু, বহ। হ'ব দেউতা, কিয় মাতিছিল কওকচোন। তোৰ ইণ্টাৰভিউ ভাল হৈছে? হয় দেউতা, ভাল হোৱা যেন লাগিছে। তই মাৰ্কছবোৰ ভালেই পাইছ। কিন্তু আপুনি? ইণ্টাৰভিউ বৰ্ডৰ মেম্বাৰজন মোৰ বৰ ভাল বন্ধু, তেওঁৱেই মোক ক'লে। কিন্তু আপুনিতো কোৱা নাছিল। তই মোৰ ল'ৰা বুলিও মই আগতে কোৱা নাছিলোঁ। তেওঁৰ ইণ্টাৰভিউৰ পিছত মই ফোন কৰোঁতেহে গম পালে। তেনেহ'লে জবটো মই যিমান দূৰ সম্ভৱ চাকৰিটো তয়ে পাব লাগে, কিন্তু তহঁতৰ পষ্টিংহে ক'ত হয় সেইটো ক'ব নোৱাৰিম। যদি বাহিৰলৈ যাব লগা হয় যাম। যাবতো লাগিবই, কিন্তু আমাক এৰি তই অকলে থাকিব পাৰিবি জানো? পাৰিম দেউতা, কিয় নোৱাৰিম। গুড, তোৰে কামৰ প্ৰতি আগ্ৰহ দেখি মোৰ ভাল লাগিছে, কিন্তু অকলে যদি তোৰ অসুবিধা হয়? দেউতা, মই এতিয়া সৰু হৈ থকা নাই। ডাঙৰ হৈছ বুজিছোঁ, তথাপিও আমাৰ মনত তহঁত সদায় সৰু। য'তেই নাথাকৈ এটা কথা সদায় মনত ৰাখিবি, কামৰ প্ৰতি নিষ্ঠা আৰু একাগ্ৰতাইহে সফলতাৰ চাবি কাঠি। সৎ চৰিত্ৰইহে নিষ্ঠা আৰু একাগ্ৰতা অটুট ৰাখিব। দেউতা, কামটো আগতে পাই লওঁ দিয়কচোন, এতিয়া এইবোৰ। হস্তিৰো পিছলে পাওঁ, সজ্জন আৰু বুঢ়ে নাও বুলি কথা এষাৰ আছে। সেইবোৰ ভাবিহে এই কথাবিলাক কৈছোঁ, তহঁতৰ ভাল হওক বুলি কৈছোঁ। এতিয়া যা, কথাবোৰ মনত ৰাখিবি। হ'ব দিয়ক দেউতা। অপু সিহঁতৰ লগৰ পৰা আঁতৰাই আনিব লাগিব। মই আপোনাক হাতযোৰ কৰিছোঁ, তেনে কাম নকৰিব। কিয় নকৰিম? মই সিহঁতৰ শাসন নকৰিলে কোনে কৰিব? হৈছে আৰু, ইমানো শাসন কৰিব নালাগে। তুমি এইবোৰ কি কথা কৈছা হে? কাৰ আগত কথা কৈছা? অপু দাদা কি কৰিছ? পঢ়ি আছোঁ। মিছাকৈ কিয় কওঁ? ক'তনো মিছাকৈ ক'লোঁ, দেখা নাই? জানো দে তোৰ কিয় খং উঠিছে। তয়ো কটাঘাত চেঙাতাল দিবলৈ আহি গ'লি ন? মই জানো অপু, তোৰ বেয়া লাগিছে, কাৰণ তোৰ বন্ধুকেইজনে তোৰ ঘৰতেই আৰু তোৰ সন্মুখতে অপমান পালে। দাদা হ'ব দে অপু, তইতো দেউতাক জানই, আৰু তই সিহঁতক ইমান দেৰিলৈকে ৰাখিছিলি কিয়? মই সিহঁতক যা বুলি ক'ব পাৰোঁ নেকি? বিকিহঁতৰ মাকে মোক কিমান মৰম কৰে, ৰাজৰ দেউতাকে অলপ আন্ধাৰ হ'লেই মোক আগবঢ়াই থৈ আহে। এতিয়াতো মই সিহঁতৰ আগত মুখ উলিয়াবলৈকেও লাজ পাম। কি কৰিবি, দেউতাই সেইবোৰ চিন্তাই নকৰে। ময়ো যে মোৰ বন্ধুবোৰৰ আগত কিমান দিন লাজ পাইছোঁ, আৰু আজিকালি মোক বন্ধুবোৰেও এৰাই চলা হ'ল জানো। মোৰ যে কেতিয়াবা কেতিয়াবা উশাহ বন্ধ হৈ যাব খোজে। একো নাই, ভালদৰে পঢ় আৰু হায়াৰ ছেকেণ্ডেৰী ভালদৰে পাছ কৰাৰ পিছত এবাৰতে এণ্ট্ৰেঞ্চ দি যদি ছিটটো পাওঁ, তাৰপিছত হোষ্টেল লাইফ। নিজৰ মতে চলিবি, বিন্দাছ থাকিবি, আৰু এতিয়া এইবোৰ ধৰি নাথাকিবি। দাদা তই যে আজি ইণ্টাৰভিউটো দিছিলি, চাকৰিটো হেনো পাবিয়ে? কোনে ক'লে তোক? দেউতাই মাক কোৱা শুনিছিলোঁ, কিন্তু পষ্টিং হেনো বেলেগত হ'ব। ভালহে হ'ব, আৰু মইতো সেইটোৱে বিচাৰোঁ। মই যদি ক'তো ছিট নাপাওঁ, BSc পঢ়িবলগীয়া হয়, তেতিয়া তই য'ত চাকৰি কৰ তাতেই যামগৈ, তোৰ লগতে থাকি পঢ়িম। কি কথা ক'বলৈ আহিছ? তই মেডিকেলতে ছিট পাবি, আৰু এতিয়া পঢ় পঢ়। কি হ'ল, গোমঠা মাৰি বহি থাকিলা যে? নহ'লে কি কৰিম, আপোনাকতো একো ক'বই নোৱাৰি। মোক কিবা ক'বা? জানো ক'লেই জগৰ লাগে, নকওঁ দিয়ক। পাতনি বাদ দিয়া, কি ক'ব খুজিছা তাকে কোৱা। আপুনি যে অথনিৰ ৰাজ আৰু বিকিক যাবলৈ ক'লোঁ, মৰিয়াব লাগিছিল সিহঁতক। মেনাৰ্ছ নাজানে। কলেজত পঢ়া ল'ৰা, ৰাতিলৈকে আড্ডা, নিজেতো ৰখাতলে গ'লেই। আমাৰ ইয়াকো নষ্ট কৰিব এতিয়া। অপুক সিহঁতৰ লগৰ পৰা আঁতৰাই আনিব লাগিব। মই আপোনাক হাত জোৰ কৰিছোঁ, তেনে কাম নকৰিব। কিয় নকৰিম? মই সিহঁতক শাসন নকৰিলে কোনে কৰিব? হৈছে আৰু, ইমানো শাসন কৰিব নালাগে। তুমি এইবোৰ কি কথা কৈছা হে? কাৰ আগত কথা কৈছা? জানো, আপোনাকে কৈছোঁ। কিয় কৈছোঁ জানে? আপুনি ল'ৰাক বন্ধুৰ পৰা আঁতৰত ৰখাৰ কথা চিন্তা কৰিছে, কিন্তু ল'ৰাই আপোনাৰ পৰা আঁতৰত থকাৰ কথা চিন্তা কৰিছে। Sinthol Confidence Plus